আমিনগাঁও সোমবার থেকে শুরু হলো বিশ্ব জুনিয়র ব্যাডমিন্টন বিয়াল্লিশটি দেশের প্রায় সাড়ে চারশো শাটলার টুর্নামেন্টে অংশ নিয়েছেন টুর্নামেন্টের জন্য কোর্ট তৈরি করা হয়েছে আমিনগাঁও ব্যাডমিন্টন ইনডোরে চৌদ্দ দিনের এই টুর্নামেন্ট চলবে উনিশে অক্টোবর পর্যন্ত টুর্নামেন্টের জন্য যে ভারতীয় দল গঠন করা হয়েছে তাতে রয়েছেন মিজোরামের দুই শাটলার তবে দলে নেই ঘরোয়া দল অসমের কোনো শাটলার উল্লেখ্য জাতীয় গেমস পর দু সালে প্রথমবার বিশ্ব জুনিয়র ব্যাডমিন্টন হয়েছিল গুয়াহাটিতেই আজি আমাৰ অতিকৈ আনন্দৰ দিন যোৱা ছমাহ ধৰি নেৰানেপৰা প্ৰচেষ্টা আমি এইখনৰ কাৰণে অৰ্গেনাইজেশ্যনৰ কাৰণে আমি কষ্ট কৰি আছিলোঁ আৰু আজি আমাৰ নটা বজাত এখন অপেনিং হৈছে বিদ্যেফ ইউনলাখ ছানৰাইজ ৱৰ্ল্ড জুনিয়ৰ চেম্পিয়নশ্বিপ টু থাউজেণ্ড টুৱেণ্টি ফাইভ গুৱাহাটী এই টুৰ্ণামেণ্টখনৰ বিষয়ে মোক অলপ কৈ দিছোঁ এই টুৰ্ণামেণ্টখন বিদ্যফৰ আটাইতকৈ ডাঙৰ টুৰ্ণামেণ্ট এই টুৰ্ণামেণ্টখন তিয়াল্লিছখন কান তিয়াল্লিছখন দেশৰ প্ৰতিনিধি আহিছে আৰু চাৰিশ বাৱন্নজন প্লেয়াৰ চাইছে আৰু তেওঁলোকৰ লগত প্ৰায় দুশজন কোচেছ ছাপৰ্ট ষ্টাফ আহিছে আৰু আমাৰ টেকনিকেলত টেকনিকেল আৰু ভলণ্টিয়াৰ মিলা তিনিশৰ ওপৰত আছে আৰু আমাৰ অৰ্গেনাইজিং পাৰ্টত আছে আপোনাৰ ডেৰশ ওপৰত আছে আৰু এই টুৰ্ণামেণ্টখন অৰ্গেনাইজ কৰিছে বেডমিণ্টন এছ'চিয়েচন অৱ ইণ্ডিয়া আৰু আমি অসম বেডমিণ্টনে তেওঁলোকক সহায় সুযোগতা আগবঢ়াই আছোঁ আৰু এই টুৰ্ণামেণ্টখন A mí.